18 জুলাইৰ পৰা আৰম্ভ হ'ব সংসদৰ বৰ্ষাকালীন অধিবেশন। এইবাৰ সদনত পূৰ্বৰ দৰে গালিগালাজ অশ্ৰাব্য বাক্যবান পৰস্পৰে পৰস্পৰলৈ নিক্ষেপ কৰিব নোৱাৰিব। সংসদৰ বাক স্বাধীনতাত লক্ষ্মণ ৰেখা। মংগলে প্ৰতিপক্ষক এজাউৰি দিয়াত নিষেধাজ্ঞা। লোকসভা সচিবালয়ে জাৰি কৰিছে এখনি অসংসদীয় শব্দৰ তালিকা। হিন্দী অথবা ইংৰাজীত ৰাজ্যসভা বা লোকসভাত প্ৰয়োগ কৰিব নোৱাৰিব অহংকাৰ, অপমান, অসত্য, গাব দিয়া, শিশুবুদ্ধি, বেচেৰা, মদগৰ্বী চৰকাৰ, চেলা, চামচা, চামচাগিৰি, ভ্ৰষ্ট, কাপুৰুষ, অপৰাধী, ঘৰিয়ালৰ চকুপানী, দাদাগিৰি, দালাল, সংঘৰ্ষ, উফাইডাং, গাদ্দাৰ, তেজপিয়া, জয়চন্দ, জুমলাজীৱী, কালাবাজাৰী, কালাদিন, খালিস্তানী, কিনাবেচা, তেজৰ ফাকু, নটংকী, নিকাম্মা, পিছদিয়া, সংবেদনহীন আদি শব্দ। ভাষণ অথবা আলোচনাত ভাগ লওঁতেও সদনত ব্যৱহাৰ কৰিব নোৱাৰিব শকুনি, অত্যাচাৰ, অত্যাচাৰী, বিনাশ পুৰুষ, বিশ্বাসঘাতক, গালিগালাজ, নৈৰাজ্য, লজ্জাজনক, নষ্ট যোৱা, প্ৰতাৰক, কোভিড স্প্ৰেডাৰ, শিশু সুলভ, দুৰ্নীতিপৰায়ণ, স্বেচ্ছাচাৰী, নিৰ্দয়, নাটক, চকুমুদা, মূৰ্খ, গুণ্ডা, হুলিগান, ভণ্ডামী, অযোগ্য, মিছলীয়া, টোপ, বিপথে পৰিচালিত কৰা, যৌন আতিশায্য আদি শব্দও। লোকসভা সচিবালয়ৰ এই অসংসদীয় শব্দ তালিকাই অস্বস্তিত পেলাইছে বিৰোধীক। দেখি ৱো তো ডিস্ক্ৰিশন হোগি স্পীকাৰ কি আৰু চেয়াৰমেন কি উনমেন দেখা হে বহুত সাৰে শব্দ জো আপনে বতায়ে হে তগৰ ই সাৰে শব্দৰ কা किस प्रकार से प्रयोग होता है इस पे डिपेंड करता है। अगर सारे शब्दों का प्रयोग ही ना हो तो फिर तो ये कहने का मतलब हुआ हम कहें तो क्या कहें। अपोजिशन और सरूलिंग की बात नहीं है, ये तो पार्लियामेंट की बात है। पार्लियामेंट तो अपोजिशन भी होती है, रूलिंग भी। तो हम कहें सबके लिए ये लागू हो जाएगा, हम कहें तो क्या कहें। देखिए ये तो शब्द वहाँ पर एक किताब बनती है, कौन से शब्द अनपार्लियामेंट्री है और कौन से शब्द पार्लियामेंट्री होते हैं। तो हमने जो जो शब्द उन्होंने अपने पार्लियामेंट्री जीवन में कहा है, बोला है, वही शब्द हम बोलेंगे और वो बताएंगे उनको भाई उनके डिबेट में उन्होंने क्या कहा। जब करप्शन की बात आती तो क्या करप्शन बोलने का छोड़ के कुछ और बोलते थे। आपके ये जुमले हैं उन्होंने कहते थे, क्या उससे छोड़ के और कोई बात उन्होंने कही है। तो जब खुद वो कहते हुए आए हैं, आज उनको क्यों लग रहा है कि वो शब्द ठीक नहीं। प्रश्न उठिसे प्रतिपक्षक उभति धरिबलै अथवा समालोचना करिबलै সংসদে কোনবোৰ শব্দ ব্যৱহাৰ কৰিব পাৰিব। আমাৰ সংসদত এটা আনপার্লামেন্টৰী ৱৰ্ড বুলি কথাই থাকে, যে কিছু কথা অসাংবিধানিক বুলি কোৱা হয়। এই অসাংবিধানিক কথাসমূহ সংসদৰ মজিয়াত ক'ব নালাগে বা সদনৰ মজিয়াত ক'ব নালাগে, কিন্তু কিছুমান মানুহে কৈ আহিছিল, কিছুমান মানুহে এনেকুৱা ব্যৱহাৰ আচৰণ কৰি আহিছিল। গতিকে এইবিলাকতো নিষেধাজ্ঞা আগৰ পৰাই আছে, এনেকুৱা নহয় যে সেইটো ক'ব পাৰি। অসংসদীয় কথা কিছুমান আছে যিবিলাক কথা ক'ব নোৱাৰি, অসংসদীয় কিছুমান আচৰণ আছে যিবিলাক আচৰণ কৰিব নোৱাৰি, তাত লিখাই আছে। কিন্তু আমাৰ সদস্যসকলে বহু সময়ত এই কথাবিলাক গুৰুত্ব নিদি তেনেকুৱা কাম কৰে আৰু সেইকাৰণে মই ভাবোঁ যে এইবিলাকত কঠোৰ হ'লে বেয়া নহয়, ভাল হ'ব। কাৰণ অসংবিধানিক শব্দ কেতিয়াও ব্যৱহাৰ কৰিব নালাগে, এইটো আমিও সমৰ্থন নকৰোঁ। কেতিয়াবা কেতিয়াবা দেখা হয় কিছুমান আমাৰ সাংসদে, বিশেষকৈ বিৰোধী পক্ষৰ সাংসদসকলে উত্তেজিত হয়, বহু ধৰণৰ কথা আমাৰ মাননীয় মন্ত্ৰী বা মাননীয় আমাৰ সাংসদসকলক কয়। সেই ধৰণৰ কথা অকল সংসদত বুলি নহয়, সমাজৰ কোনো স্থানতেই অসংবিধানিক আমি বাক্য প্ৰয়োগ কৰিব নালাগে, সেইটো আমি বিচাৰোঁ। তেনেকুৱা যদি প্ৰস্তাৱ আহে আমিতো সমৰ্থন কৰিবই লাগিব। বিগত কিছু বছৰৰ পৰা সাংসদ বিধায়কৰ আচৰণ আৰু ৰুচিবোধে সদনৰ মৰ্যাদা দ্ৰুত হাৰত অৱনমিত কৰিছে। এনে পৰিস্থিতিত প্ৰয়োজনীয় হৈছে যুক্তিসংগত বাধা আৰোপৰ। হৈ হাল্লা আচবাব লণ্ডভণ্ড কৰি সদনৰ মৰ্যাদা হানি কৰিবলৈ জনসাধাৰণে নিশ্চয় প্ৰতিনিধি প্ৰেৰণ নকৰে।
সংযম বজাই রাখি যুক্তিপূর্ণ বাগ্মিতাৰে বিরোধীক প্রত্যুত্তর দিয়ার বাবে জওয়াহরলাল নেহরু, অটল বিহারী বাজপেয়ী, আদবানী, সোমনাথ চ্যাটার্জি, প্রণব মুখার্জি, সুষমা স্বরাজ আদি সদাই স্মরণীয়। নিউজ ডেস্ক রিপোর্ট, DY365।